হ্যাঁ ইমান হনে মুসলে কইছে মানে অফ ক্যামেরা মুসলে ইমান হনে কইছে কইছে এইটা কথা বল লাস্ট কইছে নাম তো কি আছে তোমার আচ্ছা পাসওয়ানি লিখে পাঠিয়ে দিছ নাকি ধুনিয়া কে ভনি লাইলে ফোনে বিনে দিছে তোমার মাই বিনে দিছে মা আমা এই বা হয় দুলুমনি বাইক দেই ধুনিয়া কে পিনাইছে না বুড়িয়া কে মানে অফ ক্যামেরা মুসলে কইছে কইছে রে অন ক্যামেরা কইলো নয় একমা লাস্ট কইছে এই জিনিস আছে মু ভিডিও সোয়া না মানে হিদনা মানে মুভিও চাওঁ বুলি কৈছে আজিলৈকে মই তাইক ভিডিঅ' লোৱাই পোৱা নাই দেই আজি ফাৰ্ষ্ট ওলাইছে এইজনী ভণ্টিজনী এইজনী এইজনী চ' এইফালে বঢ়িয়াকৈ আমাৰ শিখা ভণ্টিক লগ পালো পূৰা ধুনীয়া হৈছে নাই বেলেগ আৰু দেই নিজে পিন্ধিছা নাই সঁচাকেতো ছোৱালীয়ে হৈছে না শিখা ভণ্টি বেলেগ ছোৱালী এফালে তোমাৰ লগৰ তোমাৰ নামটো কি হেপী বৰুৱা অ'কে এইফালে হেপী বৰুৱাক লগ পালো ভণ্টি হ'ব শিখাৰ লগত জানে ভণ্টিয়ে হ'ব চ' ধুনীয়াকৈ লগ পালো ছোৱালীয়া হৈছে ছোৱালীয়া ছোৱালীয়া হৈ আহিছে মইহে অলপ চাগে বেয়ামীয়া হৈ আহিলো ধুনীয়া ভাল লাগিছে দেই ভাল লাগে লগ পাই হেঁচাকে দিয়া সেইফালে শিখা ভণ্টিক হেঁচাকে দিয়া বুড়ি ভাল লাগিলে লগ পাইছো বগে পুৰণি দাদাজন লগ পালো বুড়িয়াকে চব মোৰ ভিডিঅ'বিলাক চাই থাকে এইজন দাদাজন ভালে আছে ভালে আছে হেঁচাক দিয়ে ফাৰ্ষ্ট টাইম লগ পাইছোঁ মানে মোৰ ব্লগত ঠিক আছে আগতে লগ পাইছোঁ মানে চিনাকি হ'ব আমি তিনিবাৰ লগ পাইছোঁ চ' এবাৰ মানে থাৰ্ড টাইম যিবাৰ মোৰ ব্লগত আহিছে এইফালে দাদা এইফালে দাদা হেঁচাক দিয়ক নামটো আপোনাৰ দীপাকা চাওঁ অ'কে অ'কে আপুনি আহিছে লগত হেঁচাক দিব আপোনাৰ নামটো গৌৰৱ অ'কে তোমাক দেখা দেখা লাগিছে অ'কে ভাল লাগিছে মাছ খোৱা নহয় জানো হয় ভাল লাগে লগ পাই গোটেইকেইজনক দেখি মাতিলে ভাল সেলফি মারা মানে ভাইটি কিমান লোক যি মোৰ ভিডিঅ' চাই এফালে ভাইটি বললো নিয়া ন হেঁচাক দিয়া নাম কোৱা তোমাৰ মোৰ নাম শ্ৰী প্ৰণৱজিৎ দাস অ'কে ভাইটি লোক পালো এইফালে ভাইটি হেঁচাক দিয়া নামটো কোৱা মনোজ দাস এনেকৈ ভাইটিটো লগ পালো মই বৰলনি মোক দেখিছা ন বৰলনি আছে বৰলনি বা বহুত ফেন আহিছে দেই আজি ভাল লাগিছে আৰু বহুতে দেখিছে কিন্তু কেমেৰা ল'ব লাষ্ট কৰিবলৈ মাতি থৈ পিনি গুচি যায় বিগ ফেন ভিডিঅ' বনাইছিলে আজি সৰুকৈ এটা ক্লিপ লৈ আছোঁ ভিডিঅ' এটা বনাম বুলি ভাবি আছোঁ তাকে ভাল লাগে আহি আছোঁ দোকান চোকান ঢেৰ আছে য'ত খানা খোৱা জেগা সেই দোকান চোকান ঢেৰ আছে বুজিছে নাই এইবিলাক দোকানে দোকান বোৱা এই বাৰ্থডে দিনা মই সিটো চাইডে খাইছিলোঁ মই দেখাই দিম বাৰ্থডে কোনডোখৰত মই খাইছিলোঁ নহয় দেই মেডাম ভি কেইবাদিনৰ আগৰ পৰা আৰম্ভ হৈছে আমি লাষ্টত নাই মেইন যিদিনা 31 জানুৱাৰী সেইদিনা আহিছোঁ মাজত ইমানখিনি লোৱাৰ মাজত ফটককে চিনাকি এটা ওলাই গৈছে বেলেগ দেই ভাল লাগিলে ইয়াৰে তুমি মোৰ মৰহি যায় এই গছৰ কাৰণে ইয়াত অলপ ঠাণ্ডা হৈছে আৰু আমি অলপ বাহিৰলৈ ওলাই আহিছোঁ ভাই চাহ মানুহ মানে তাত গৈছে নে আহিছে নে মই ধৰিব পৰা নাই একেখিনি মানুহে ঘূৰি আছে মোৰ এনেকুৱা লাগি ছোৱালীকেইজনী মোক চাইছে হাঁহি হাঁহি ত' সেয়ে আৰু চ' ফ্ৰেণ্ড যেতিয়া আমি আহিছোঁ চাহকাপ খাবলৈ কিন্তু চাহকাপ খাবলৈ হোটেলত জেগা নাই ইমানে মানুহ ভিৰ ভাই চাহ কি ক'ম এতিয়া চাওক না গোটেইখন হোটেল ইফালেও হোটেল আছে কিন্তু প্ৰায়কেইখনত তাই ক'লোঁ এখনত চাহ খাবলৈও জেগা নাই বাকীটো মই বাদ দিছোঁ থিয় হৈ খাবলৈও জেগা নাই মানে ইমানে মানুহ ভিৰ মই যে হাবুঙত মানে আমাৰ লোকেলতকৈ বাহিৰা মানুহ বেছি আহিছে বুলি ভাবিছোঁ মই মোৰ হিচাপত কাৰণ ইমান বেছি মানুহ আমাৰ লোকেল সম্ভৱেই নহয় মানে বাহিৰা মানুহ বহুত বেছি হয়তো আহিছে চ' এইফালে বাহিৰে ক'লে আমাৰ ওচৰতে আছে দাদা আহক আমাৰ ওচৰতে আছে বোলে চাহ সোনকালে বনাই দিছোঁ পটককৈ মেচিনত বৰিয়ে খাই এতিয়া বনাই দিলে চাহকাপ চাহটো চাহেই যেন লাগে নে কফি যেন লাগে খালেহে বৰিয়াকৈ অলপ বৰিয়াকৈ চাহকাপ খাই ওলাই আহিলোঁ ওলাই ভাইটি লগ ক'লে এইফালে ভাইটি হেঁচাই দিয়া ভালে আছা ভিডিঅ' চাই আছা নি পুৰা এই ভাইটি লগ এইটো বৰিয়াকৈ ভাইটিক লগ পালোঁ ভিডিঅ' বোলে চাই চ' ভাল চ' ফ্ৰেণ্ড এতিয়া কাক লগ পালোঁ চাওঁ আমাৰ একদম পুৰণা চিনাকি পুৰা একদম এইফালে নদীবেং কলেজৰ ফ্ৰেণ্ড এইবিলাক খবৰ খাতি ভাল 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 ল'ৰা পৰা হেভি হৈছে জানে পুৰা নকওঁগৈ আৰু ফাৰ্ষ্ট টাইম মোক লগত আহিছে ন ফাৰ্ষ্ট টাইম আহিছে তোমাৰ ভাল বন্ধু মোৰ কোৱা ভাল লাগে ইয়াক ব্লগ চাই আছো তোমালোকে চাবা থেংক ইউ আৰু লাইক কমেণ্টো কৰি দিবা থেংক ইউ ছ' মাছ তোমাৰ যিবিলাক চিনাকি চাইছে সেইবিলাকতে ছাবস্ক্ৰাইবটো কৰি দিয়ে হেঁচাক দিয়ে আগেইন ভাল লাগিলে বঢ়িয়া যাওঁ যোৱাগৈ নেকি মানে অকণমান অকণমান বহুত আইচক্ৰীম পাইছোঁ ভাল বুলি ক'লে খাই যাওঁ হ'ব ন বেয়া পালে আৰু কি হ'ব ধন্যবাদ গোটেইখিনি সময় বিস্মান মোৰ লগত আছে ভাল লাগিলে ভাল লাগে আপোনালোকেও চাব ভাল পাব লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব যিসকলে নতুনকৈ চাই ছাবস্ক্ৰাইব কৰিব নিশ্চয় নাপাহৰিব চব এটা নতুন ভিডিঅ'ৰে ৰাজীৱক লগত ধন্যবাদ বঢ়িয়া লাগিব থেংক ইউ